শুকুরবারে অসমত পাঁচ সমষ্টিত নির্বাচন, 77 লাখ ভোটারে সাব্যস্ত করিব ভোটাধিকার, নির্ণয় হব 60 প্রার্থীর ভাগ্য, কোন সমষ্টিত কার কার মাজত মূল যুঁজ। অসমত শুকুরবারে অনুষ্ঠিত হব দ্বিতীয় পর্যায়ের নির্বাচন। পাঁচ সমষ্টি ক্রমে ডিফু, শিলচর, করিমগঞ্জ, নগাঁও আর দরং উদালগুড়িত 77 লাখ ভোটারে নির্ণয় করিব 60 প্রার্থীর ভাগ্য। পিছে কার পক্ষে যাব পাঁচ সমষ্টির জনতার রায়? প্রত্যাশিতভাবে প্রথম পর্যায়ের দরে দ্বিতীয় পর্যায়তো আটাইকটা সমষ্টি দখলের হুঙ্কার দিছে বিজেপি মিত্রজোঁটে। ভাল ফলাফল এটা দেখাম, মানুষে ভাবিব নোৱাৰা ফলাফল এটা দেখাম। আজি দিনটোত মই কব পাৰো যে পাঁচখনৰ পাঁচখনেই পাম। এতিয়া মানুহ হিল্লল ভাঙি ওলাইছে বিজেপিক ভোট দিবলৈ, সেইকাৰণে অখিল গগৈ, লুৰিণ গগৈ ডাঙৰীয়াৰ কম্পমান হৈছে আৰু তেওঁলোকে আবুল তাবুল বকিছে। কিন্তু পিছ পৰি থকা নাই বিৰোধীও, বিনা যুদ্ধে এৰি নিদিয়ে পাঁচ সমষ্টি দ্বিতীয় পৰ্যায়ত চমক দিব বুলি দাবী বিৰোধী ঐক্যমঞ্চৰো। ৰাইজ এবাৰ বিজেপিৰ বিৰুদ্ধে আছে, ৰাইজে এবাৰ ন্যায়ৰ পক্ষত আছে, ৰাইজে এবাৰ জাতিটোক কৰা যিটো জাতীয় অন্যায় তাৰ বিৰুদ্ধে আছে। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত জিকাটো 100% ফাইনেল হৈছে। 5টা চিটৰ ভিতৰত সৰ্বাধিক সংখ্যক চিটত, অতি কমেও 3টা চিটত আমি বিৰোধী অক্ষমঞ্চ জয়ী কৰিম। সন্দেহ নাই যে আকৰ্ষণীয় হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। পিছে কোন সমষ্টিত কাৰ কাৰ মাজত হ'ব মূল যুঁজ? ডিফুত মূল যুঁজত কংগ্ৰেছ বনাম বিজেপি। ডিফু সমষ্টিত প্ৰায় 8,92,000 ভোটাৰে নিৰ্ণয় কৰিব পাঁচ প্ৰাৰ্থীৰ ভাগ্য। কিন্তু শেহতীয়া তথ্য অনুসৰি ডিফুত মূল যুঁজত থাকিব বিজেপিৰ অমৰ সিং টিছো বনাম কংগ্ৰেছৰ জয়ৰাম ইংলেং। যুঁজ হ'ব শিলচৰতো। শিলচৰত 13,51,000 ভোটাৰে নিৰ্ণয় কৰিব 8 প্ৰাৰ্থীৰ ভাগ্য। কিন্তু শিলচৰত মূল যুঁজত থাকিব বিজেপিৰ পৰিমল শুক্লবৈদ্য বনাম কংগ্ৰেছৰ সূৰ্যকান্ত চৰকাৰ। আকৰ্ষণীয় হ'ব করিমগঞ্জৰ নিৰ্বাচন। দ্বিতীয় পৰ্যায়ত সৰ্বাধিক প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে করিমগঞ্জত। করিমগঞ্জত 13,95,000 ভোটাৰে নিৰ্ণয় কৰিব 24 প্ৰাৰ্থীৰ ভাগ্য। সমষ্টিটোত এইবাৰ নিৰ্ণায়ক ভূমিকা ল'ব সংখ্যালঘু ভোটাৰে। শেহতীয়া খবৰ অনুসৰি করিমগঞ্জত হ'ব তিনিকণীয়া যুঁজ। এইবাৰ করিমগঞ্জত মূল যুঁজত থাকিব বিজেপিৰ কৃপানাথ মাল্লা বনাম কংগ্ৰেছৰ হাফিজ ৰশিদ চৌধুৰী আৰু AIDF-ৰ শাহাবুল ইছলাম চৌধুৰীৰ মাজত। আসল যুঁজ হ'ব নগাঁৱত। সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ফলত নগাঁৱতো জয় পৰাজয়ৰ নিৰ্ণায়ক ভূমিকা ল'ব এইবাৰ সংখ্যালঘু ভোটাৰে। নগাঁৱত 18,40,000 ভোটাৰে নিৰ্ণয় কৰিব 13 প্ৰাৰ্থীৰ ভাগ্য। নগাঁৱত AIDF-ৰ প্ৰাৰ্থী আমিনুল ইছলামে জয় পৰাজয়ত ভূমিকা ল'ব যদিও সমষ্টিটোত মূল যুঁজ হ'ব কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ বনাম বিজেপিৰ সুৰেশ বৰাৰ মাজত। নতুনকৈ গঠিত হোৱা দৰং ওদালগুৰিতো এইবাৰ আকৰ্ষণীয় হ'ব নিৰ্বাচন। দৰং ওদালগুৰিত এইবাৰ 21,87,000 ভোটাৰে নিৰ্ণয় কৰিব 11 প্ৰাৰ্থীৰ ভাগ্য। BTDৰ 6টা আৰু BTDৰ বাহিৰৰ 5টা বিধানসভা সমষ্টিৰে গঠিত দৰং ওদালগুৰিত মূল যুঁজ হ'ব। দৰং ওদালগুৰিত মূল যুঁজ হ'ব বিজেপিৰ দিলীপ শইকীয়া, কংগ্ৰেছৰ মাধৱ ৰাজবংশী আৰু BPF-ৰ দুৰ্গাদাস বড়োৰ মাজত। ইতিমধ্যে পাঁচ সমষ্টিত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে নিৰ্বাচন আয়োগে। পিছে কোন পাঁচ প্ৰাৰ্থীৰ দিল্লীলৈ যোৱাৰ সপোন পূৰণ হ'ব সেয়া স্পষ্ট হ'ব 26 এপ্ৰিলৰ ভোটগ্ৰহণ আৰু 4 জুনৰ ভোটগণনাৰ পিছতহে। ৰমেন কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।